হেল্ল' ফ্ৰেণ্ডছসকল, এম বি এছ আম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ 22,000 যি নতুন নিযুক্তি দিবলগীয়া আছে চৰকাৰে। এইটো হ'ব অসম চৰকাৰৰ দ্বিতীয় বৃহৎ নিযুক্তি আৰু এই পদসমূহৰ ভিতৰতে সোমাই থাকিব এ পি ডি চি এল, অসম পুলিচ কামাণ্ডো বেটেলিয়ান, অসম পুলিচ এ বি ইউ বি, আৰু ইয়াৰ ভিতৰতে থাকিব টেট শিক্ষকৰ কিছুমান পোষ্ট, 10,000 পোষ্ট থাকিব। আৰু বহুতো কেণ্ডিডেটে সাজু হৈ আছে যে অসম পুলিচ আৰু বিশেষকৈ কামাণ্ডোৰ কাৰণে বেছিভাগ ল'ৰা ছোৱালীয়ে সাজু হৈ আছে, বহুতো কষ্ট কৰি প্ৰেক্টিচ কৰি আছে, সেইসকলৰ কাৰণে ভাল খবৰ। মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে সেইদিনা কালি ঘোষণা কৰিছিল যে অসম পুলিচৰ আৰু কামাণ্ডো বেটেলিয়ানৰ এই পদসমূহ জুন জুলাই এই দুটা বিভাগৰে নহয় সকলো পদৰ, অসম পুলিচ কামাণ্ডো বেটেলিয়ান এ পি ডি চি এল আৰু শিক্ষকৰ এই সকলো পদৰ জুলাই আগষ্টৰ ভিতৰত নতুন পদ মুকলি হ'ব বুলি মুখ্যমন্ত্ৰী ছাৰে ঘোষণা কৰিছে। আৰু কি ঘোষণা কৰিছে এই ভিডিঅ'টোৰ মাধ্যমেৰে মই সকলো গোটেই ভিডিঅ'টো লৈ আহিছোঁ, আপোনালোকে চাই লওক। 87,000 চৰকাৰী চাকৰি আমি দিলোঁ, জুলাই মাহত আমি আৰু 25,000 বা জুলাই বা আগষ্ট মাহৰ ভিতৰত আমি আৰু 25,000 চাকৰি আমি উলিয়াই দিম। তেনেকে মাহে মাজে মাজে চাকৰি কামাণ্ডো বেটেলিয়ন বেটেলিয়ন উলাই দিম। কিন্তু আমাৰ মাজত যিবিলাক উদ্যোগী ল'ৰা আছে তেওঁলোকে যাতে ব্যৱসায় আদি কৰি, ফ্ৰেণ্ডছসকল, সকলো কেণ্ডিডেটে শুনিলে যে অসম পুলিচৰ যি কামাণ্ডো বেটেলিয়নৰ নতুন পদ ওলোৱা কথা আছিলে সেই জুলাই মাহতে বা হওক অহা মাহত আগষ্ট মাহত হওক ঘোষণা কৰিছে মুখ্যমন্ত্ৰী ছাৰে নতুন পদ ওলাব। এনেকৈ প্ৰতি বছৰে বা মাজে মাজে কামাণ্ডো বেটেলিয়নৰ অসম পুলিচৰ সকলো পদৰে ইণ্টাৰভিউ বা চাকৰিবোৰ দি থাকিব চৰকাৰে। গতিকে মুখ্যমন্ত্ৰী ছাৰে ঘোষণা কৰি জনাই দিছে যে কামাণ্ডো পদ হওক বা অসম চৰকাৰৰ বিভিন্ন পদৰ নতুন নতুন পদসমূহ ওলাই থাকিব, তাৰ কাৰণে সকলো কেণ্ডিডেটে প্ৰিপেয়াৰেশ্যন কৰি থাকক, প্ৰিপেয়াৰেশ্যন নকৰি বন্ধ কৰি নিদিব। কিন্তু এজন অসম পুলিচৰ জোৱান হ'বলৈ বা এজন কামাণ্ডো বেটেলিয়নৰ জোৱান হ'বলৈ বহুতোখিনি প্ৰিপেয়াৰেশ্যন কৰিব লাগে, বহু কষ্টৰ ফলত সেই চাকৰিটো লাভ কৰা যায়, তাৰ কাৰণে বহুতো প্ৰেক্টিচ কৰিব লাগিব, ৱৰ্কআউট কৰিব লাগিব। গতিকে সেইকাৰণে প্ৰিপেয়াৰেশ্যন কৰি থাকক, বন্ধ কৰি নিদিব, ৰানিং কৰি থাকক, দৌৰি থাকক, ৰিটেইনৰ কাৰণে প্ৰিপেয়াৰেশ্যন কৰি থাকক, তেতিয়াহে এজন গৈ সফল কামাণ্ডো বেটেলিয়ান বা অসম পুলিচৰ জোৱান হ'ব পাৰিব বা অসমৰ বিভিন্ন পদবীত চাকৰি পাবলৈ সক্ষম হ'ব। সেইকাৰণে প্ৰিপেয়াৰেশ্যন নকৰাকৈ বহি নাথাকিব, সকলোৱে প্ৰিপেয়াৰেশ্যন কৰি থাকক। মুখ্যমন্ত্ৰী ছাৰে কি ঘোষণা কৰিছে গোটেই ভিডিঅ'টো আকৌ চাই লওক এবাৰ। 87,000 চৰকাৰী চাকৰি আমি দিলোঁ, জুলাই মাহত আমি আৰু 25,000 বা জুলাই বা আগষ্ট মাহৰ ভিতৰত আমি আৰু 25,000 চাকৰি আমি উলিয়াই দিম। তেনেকে মাহে মাজে মাজে চাকৰি কামাণ্ডো বেটেলিয়ন বেটেলিয়ন উলিয়াই দিম। কিন্তু আমাৰ মাজত যিবিলাক উদ্যোগী ল'ৰা আছে তেওঁলোকে যাতে ব্যৱসায় আদি কৰিব পাৰে তাৰ কাৰণে আমি এটা নতুন আঁচনি লৈছো যে 1,00,000 ল'ৰাক প্ৰথম বছৰ, দ্বিতীয় বছৰ 1,00,000 ল'ৰাক আমি ব্যৱসায় স্থাপন কৰাৰ বাবে বা উদ্যোগ স্থাপন কৰাৰ বাবে আমি 2,00,000 টকাকৈ আমি আগবঢ়াম। তেওঁলোকে বেংকতো যাব নালাগে, ক'তো যাব নালাগে, ডাইৰেক্টলি টকাটো আমি দিম। প্ৰথম 1,00,000 দিম, দ্বিতীয়বাৰ আমি 1,00,000 দিম। যদি তেওঁলোকে এই টকা দি ভাল কাম কৰে পিছত তেওঁলোকক আমি বেংকৰ পৰা লোন অনাৰ ব্যৱস্থা কৰি দিম। অৰ্থাৎ ল'ৰা ছোৱালীৰ কাৰণেও, আত্মসংস্থাপনৰ বাবেও আমাৰ ৰাজ্য চৰকাৰে এইবাৰ ডাঙৰ আঁচনি লৈছে আৰু 40,00,000 মহিলাক উদ্যোগী কৰাৰ বাবেও আমি হাতত আঁচনি লৈছোঁ। তাৰ উপৰিও আমাৰ আই মাতৃসকলে আৰু এটা কাম কৰিব লাগিব, অহা 2 অক্টোবৰ তাৰিখে আমি অসমত 1,00,000 গছপুলি ৰুম, একেদিনাখনে 2 ঘণ্টাৰ। 87,000 চৰকাৰী চাকৰি আমি দিলোঁ, জুলাই মাহত আমি আৰু 25,000 বা জুলাই বা আগষ্ট মাহৰ ভিতৰত আমি আৰু 25,000 চাকৰি আমি উলিয়াই দিম। তেনেকে মাহে মাজে মাজে চাকৰি কামাণ্ডো বেটেলিয়ন বেটেলিয়ন উলিয়াই দিম। কিন্তু
আমাৰ মাজত যিবিলাক উদ্যোগী লৰা আছে তেওঁলোকে যাতে ব্যৱসায় আদি কৰিব পাৰে তাৰ কাৰণে আমি এটা নতুন আঁচনি লৈছো যে 1,00,000 লৰাক প্ৰথম বছৰ, দ্বিতীয় বছৰ 1,00,000 লৰাক আমি ব্যৱসায় স্থাপন কৰাৰ বাবে বা উদ্যোগ স্থাপন কৰাৰ বাবে আমি 2,00,000 টকাকৈ আমি আগবঢ়াম। তেওঁলোকে বেংকতো যাব নালাগে, ক'তো যাব নালাগে, ডাইৰেক্টলি টকাটো আমি দিম। প্ৰথম 1,00,000 দিম, দ্বিতীয়বাৰ আমি 1,00,000 দিম। যদি তেওঁলোকে এই টকা দি ভাল কাম কৰে পিছত তেওঁলোকক আমি বেংকৰ পৰা লোন অনাৰ ব্যৱস্থা কৰি দিম। অৰ্থাৎ লৰা ছোৱালীৰ কাৰণেও আত্মসংস্থাপনৰ বাবেও আমাৰ ৰাজ্য চৰকাৰে এইবাৰ ডাঙৰ আঁচনি লৈছে আৰু 40,00,000 মহিলাক উদ্যোগী কৰাৰ বাবেও আমি হাতত আঁচনি লৈছো। তাৰ উপৰিও আমাৰ আই মাতৃসকলে আৰু এটা কাম কৰিব লাগিব। অহা 2 অক্টোবৰ তাৰিখে আমি অসমত 1,00,000 গছপুলি ৰোপ, একেদিনাখনে 2 ঘণ্টাৰ। গতিকে ফ্ৰেণ্ডছসকল, আজি ভিডিঅ'টোত ইমানেই আছিলে। ভিডিঅ'টো চাই যদি ভাল লাগিলে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। মই দিয়া সকলো ধৰণৰ ভিডিঅ' আপডেট আগতীয়াকৈ পাই থাকিবলৈ ধন্যবাদ।